দেখুৱাই দিলোঁ, সেইটো আপুনি ঢাকি দিলে, এইটো আকৌ নেদেখিলে, এইটো সেইদিনাখন আমি গুচাই থৈছিলোঁ, আকৌ অকণমান মাটি দি পিনে বন্ধ কৰি দিলে, আৰু ভিতৰত চাওক কি লৰা ধৰিব নাক সেই সেইফালে গোটেইটো এনেকুৱা ওপৰতে আধা বন্ধ কৰা নাই, কি কৰি আছো এইটো আকৌ কেলে বন্ধ কৰিব, আকৌ দুবাৰ দুবাৰ কমপ্লেইন দিছে এইফালে ইঞ্জিনিয়াৰৰ লগত, সেইদিনাখন আহি পিনে আপোনালোকক দেখুৱালোঁ। এইটো লাইন এতিয়া এই মানুহে ইয়াত বন্ধ কৰিলে, সেই মানুহে লাইনটো কাটি দিলে, দাহেৰে কাটি দিলে, দেখাই গলো আপোনালোকে এইটো হেৰি কৰিব, আপুনি যে হাত লগালে কেলে, হে হাত লগালে কেলে সেইটো কওক, নাই সেইদিনাখন আমি ধুনীয়াকে দাদাসকল আহিছিলে ধুনীয়াকে দেখুৱাই গলো, এইটো কেলে নকৰিলে তুমি, এইটো কেলে নকৰিলে সেইটো কওক, এইটো দেখুৱাইছিলে নি আপোনালোকে, মানুহখিনি কেছটো দিমেই, মই ধুনীয়াকে দেখুৱাইছো, এতিয়া কেনেকে কৈছিলি, এতিয়া কেনেকে কৈছিলি, মই কি কলো, হে ভিডিঅত আছে, ভিডিঅত আছে গোটেই কিন্তু, চোৰ ডকাইতি কৰা নাই, আমি আমিতো ঠগি পিনে পইচা ল'ব বিচৰা নাই ন, আমাৰ পইচা ডিমাণ্ড কৰিছো নেকি, আমি কামখিনি আপোনালোকৰ কামখিনিৰ ওপৰতহে কথাটো কৈছোঁ, আমিতো কোৱা নাই আমাক পইচা দিয়ক, হে সেইটোতো আমি ক'ব বিচৰা নাই, আপোনাৰ কামখিনি বিসংগতি ওলালে আৰু আমি ক'লে কি সেইটো ভুল কোৱা হ'ব নেকি, আমি আমাৰ দায়িত্ব এটা আছে ন, সুৰটো কেনেকৈ, এই ভিডিঅ' ভিডিঅ'টোত আছে, ঠিক আছে মোৰ ভুল হৈ গ'ল ক্ষমা, এতিয়া আহিব লাগিছিলে গোটেই মানুহ ইয়াত ফ্ৰেছ, এতিয়া আমাৰ মানুহ আছে 50টামান, মোৰ সেইটো মোবাইল কি হ'ল, হাবি হাবি চুক নামৰ যিটো মানে পানী যোগান আঁচনি, বহু কোটি টকীয়া এটা অভিলাষী আঁচনি, সেই আঁচনিটো বিগত সময়ত ব্যাপক দুৰ্নীতি আৰু নিয়ম হৈছে, নিৰ্মল মোৰ নামৰ শিৱসাগৰ ঠিকাদাৰজনে কামৰ নিৰ্মাণৰ কাম লাভ কৰিছে, আৰু ইয়াৰ পিছতে এই বিসংগতি ধৰাৰ পিছতে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ মামৰ আঞ্চলিক সমিতিয়ে জনস্বাস্থ্য কাৰিকৰী বিভাগত এক স্মাৰকপত্ৰ প্ৰদান কৰে, স্মাৰকপত্ৰ প্ৰদান কৰাৰ পিছত কাৰ্যবাহী অভিযন্তা ডাঙৰীয়াই কনিষ্ঠ অভিযন্তা জামান নামৰ যিজন ইঞ্জিনিয়াৰ আছে তেখেতক দায়িত্ব দিয়ে যে ক'ত মানে বিসংগতি হৈছে এইটো বস্তু ঠিক কৰি দিবলৈ, কিন্তু তাৰপিছত জামান ছাৰে আমাৰ আঞ্চলিকৰ সতীৰ্থসকলক মাতি আনি কয় যে ক'ত ক'ত বিসংগতি আছে দেখুৱাই দিবলৈ, সেই মৰ্মে আমাৰ আঞ্চলিকৰ সতীৰ্থ মই আজি দেখাই দিবলৈ যাওঁতে তাৰে ঠিকাদাৰ নিৰ্মল মোৰ নামৰ ঠিকাদাৰজনে কোনো কথাৰ অৱতাৰণা নকৰাকৈ আমাৰ সাধাৰণ সম্পাদক লক্ষী দাস মালিকাক মাৰধৰ কৰে আৰু হত্যাৰ ভাবুকি দিয়ে, আৰু তেওঁ এখন গাড়ীত প্ৰায় 15-20 জনী এটা গুণ্ডাৰ বাহিনী মাতি পঠিয়াই সেইখিনি আহি আমাৰ ল'ৰাখিনিক বিচাৰি মাৰিবলৈ খেদিবলৈ খেদি আগবাঢ়ি আহে, গতিকে আমি এই গোটেই ঘটনাটো অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ চৰাইদেউ জিলা সমিতিৰ পৰা তীব্ৰ গৰিহণা দিছোঁ, আমি আজি ইয়াত সোণাৰী আৰক্ষী ক্ষমা কৰিব কাকতিবাৰী আৰক্ষী থানাত এক এজাহাৰ দাখিল কৰিছোঁ, আৰু আমি অনতিমানে 24 ঘণ্টাৰ ভিতৰত তেখেতক গ্ৰেপ্তাৰ কৰিবলৈ আমি দাবী জনাইছোঁ, ইয়াৰ অন্যথা কিন্তু আমি এই কাকতিবাৰী হাবি আঁচনিৰ যি ঠিকাদাৰ সেই ঠিকাদাৰজনে ইয়াত আমি কাম কৰিবলৈ কোনো কাৰণতে নিদিওঁ, আমি এই কাম বন্ধ কৰাৰ দাবী জনাইছোঁ, আমি কাম বন্ধ ৰাখিম, আৰু অহা কাইলৈ আমি আমাৰ সতীৰ্থসকলে ইয়াত অৱৰোধ কৰিম বুলি আমি আজি আপোনালোকৰ সংবাদ মাধ্যমে ঘোষণা কৰিছোঁ। জে জে এম আঁচনিৰ অধীনত চাহনী পথাৰ গাঁৱত এখনি কোটিটকীয়া পল্কৰ পৰাই পানী যোগান আঁচনি বনাই থকা আমি পৰিলক্ষিত হৈছোঁ, আৰু গোটেই ঘটনাটো হ'ল
যে পানী যোগান আঁচনিত ব্যাপক দুর্নীতি আর অনিয়ম চলিছে, এই এই সংক্রান্তে আমি বিভাগীয় ইঞ্জিনিয়ারক আমি এখনই লিখিত আকারে তেখেত জানাইছিল যে ইঞ্জিনিয়ার মহোদয় আমাক সেই প্রকল্প যত অনিয়ম আর বিসঙ্গতি সম্পর্কে আমাক দেখাই দিবলে ঠিকাদারজনক আমি গৈ যাওঁতে ঠিকাদারের কোনো কথা চথা নুশুনি আর তেখেত আঙুলিয়াই দিয়া দিবলে যাওঁতে আমাক সর সুদায়